অতি দুখৰ দিন আমাৰ কাৰণে। আমাৰ বিশেষকৈ মোৰ সহশিল্পী, মোৰ লগত প্ৰায় 3000 গান গাইছে ভিতালী দাস, কৰোণাত আক্ৰান্ত হৈ আমাৰ মাজৰ পৰা আঁতৰি গৈছে। মই তেখেতৰ আত্মাৰ শান্তি কামনা কৰিছোঁ আৰু ভিতালী স্মৃতি সদায় আমাৰ মাজত থাকিব। বিশেষকৈ মোৰ লগত 3000 গান গোৱাৰ পিছত যথেষ্টখিনি স্মৃতি আছে ভিতালী আৰু মোৰ। আৰু হঠাৎ হোৱা এটা ঘটনাত আমি সকলোৱে সুখ পাইছোঁ, আমাৰ কণ্ডোলেন্স জনাইছোঁ। নমস্কাৰ, মই ৰবি শৰ্মা। আজি পুৱাৰে পৰা এটা খবৰ শুনি আছিলোঁ যে অসমৰ আগশাৰীৰ গায়িকা ভিতালী দাস আমাৰ মাজত নাই। সাংঘাতিক দুখ পালোঁ খবৰটো শুনি। তাৰপাছত এটা বাতৰি ওলাল যে তেখেত আমাক এৰি থৈ যোৱা নাই, কিন্তু চিকিৎসাধীন হৈ আছে। ঈশ্বৰক প্ৰাৰ্থনা জনালোঁ যে তেখেত যাতে অতি শীঘ্ৰেই আৰোগ্য হৈ আমাৰ মাজলৈ উভতি আহে, কিন্তু ঈশ্বৰৰ লীলা সেয়া নহ'ল। তেখেতে আমাক চিৰদিনৰ বাবে এৰি থৈ গুচি গ'ল। মৰ্মান্তিক আঘাত পাইছোঁ। তেখেতৰ আত্মাৰ সদগতিৰ বাবে প্ৰাৰ্থনা জনাইছোঁ। তেখেতৰ পৰিয়ালবৰ্গলৈ মই মোৰ সমবেদনা জ্ঞাপন কৰিছোঁ আৰু অসমবাসী ৰাইজক এগৰাকী শিল্পীক চিৰদিন জীয়াই ৰাখিবলৈ অনুৰোধ জনাইছোঁ। তেখেতক যেন স্মৰণ কৰে, তেখেতৰ আত্মাৰ সদগতিৰ বাবে যেন প্ৰাৰ্থনা কৰে। এজন শিল্পী এইধৰণেই আমাৰ মাজলৈ আহে, আমাক আমোদ দিয়ে আৰু হঠাৎ এদিন আমাক এৰি থৈ গুচি যায়। কিন্তু স্মৃতি হৈ ৰৈ যায় তেখেতৰ কামবোৰ। তেখেতে যিবোৰ কাম কৰিলে সেইবোৰ আমাৰ মাজত থাকি যায়। গতিকে তেওঁক শ্ৰদ্ধাৰে যেন স্মৰণ কৰে, তেওঁক যেন পাহৰি নাযায়, তাৰে অনুৰোধ অসমবাসী ৰাইজৰ ওচৰত। আমি ৰাইজ অলৰেডি কৰোণা সংক্ৰমণৰ ভয়ত জুৰুলা হৈছোঁ, আৰ্থিক নাটনিৰ সন্মুখীন হৈছোঁ, বিহুৰ সময়ত অনুষ্ঠানবোৰ বাতিল হৈ গৈছে। তাৰ মাজত এনেকুৱা এটা দুখৰ খবৰ পাম বুলি ভবা নাছিলোঁ। যাওঁ, ঈশ্বৰৰ লীলা, ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেত য'তেই থাকে যেন শান্তিত থাকে।